নগাঁও সদর থানাত উত্তপ্ত পরিস্থিতি। নিশা নগাঁও আরক্ষী আটক করেছিল তিনটা হত্যাকারী। আরিয়ান লস্কর নামের এগারী যুবকক তিনি বন্ধুয়ে হত্যা করার অভিযোগ। আরিয়ান আর তিনি বন্ধুয়ে ড্রাগস সেবন করেছিল একেলগে। বৃহস্পতিবারে পুয়া পথর দাঁতিত উদ্ধার হয়েছিল আরিয়ানের মৃতদেহ। অত্যাধিক ড্রাগস সেবনের ফলতেই মৃত্যু হওয়া বলে স্বীকারোক্তি তিনি বন্ধুর। আরক্ষী ইতিমধ্যে আটক করেছে গুড্ডু, রোশন আহমেদ আর শহীদুল ইসলামক। হত্যাকারীক ফাঁসির দাবিত উত্তাপ নগাঁও সদর থানার চৌহদ। বাইরা তামিলনাড়ুরপা আছে আহি ঘর আহি কাক লাগে সেই মুজিমকিটা যিনকিটা মারিছে সেইকিটাক লাগে তারমানে আহিছে অহার পিছত মাকক কলে মাকে চাহ বনাই দিলে মাকক কৈছে মোৰ যোৱা তামিল মোৰ মামা ঘৰ মামা ঘৰটো সোমাই গৈছে মাকে পাইছে শুব গৈছে এতিয়াতো আহি পেলাই মানুহ নাই বিচাৰি নাপাওঁ ৰাতিপুৱাৰ পৰা বিচাৰি পোৱা নাই পোৱা নাপাওঁ পিছত এই গোষ্ঠাৰ ওচৰত গৰু হস্পিটেল অপজিটত পালা দিছিলে তেতিয়া মাক যেতিয়া ফেচবুকত এৰিছে তেতিয়া চাইছে যে তবুতো মানে হেৰি কৰিব পৰা নাই তাৰপিছত মানুহে এটা লগৰীয়াবিলাকে চাইছে যে নাই এইটোতো অমুক হয় তাৰ মাকক গৈ পেলাই দেখা যায় এইটো আপোনাৰ ল'ৰা অঁ এইটো পিন্ধি পেলাই কাপোৰ পিন্ধি পেলাই ওলাই গৈছে ইমানখিনি আমি জানো কোনে মাৰিছে এইটো কোনে মাৰিছে এইটো নাজানো এইকেইটা ভিতৰত সোমাই আছে এইকেইটা ভিতৰত দেখিলে কাক ধৰিছে তিনিটা মানুহ বোলে ধৰিছে এইটো শুনিছোঁ আমি এইটো নাজানো এইকেইটাক মাৰি পেলাব লাগে ফাঁচি লাগে আমাক আমাৰ একো নালাগে কোন তিনিজনক ধৰিছে এই তিনিজনক ভিতৰতে আছে নাম নাম নাজানো এইকেইটা ভিতৰত আমি তিতা চালি অন্তত অন্দৰত এজন যুৱকৰ মৃতদেহ পোৱা হৈছিলে ৰাস্তাৰ কাষত তাৰপিছত মৃতদেহটো তাতো ইনকুৱেষ্ট কৰি মনত সুৰক্ষা কৰি গ্ৰহণত দিয়াৰ পাছত আমি সেই সম্পৰ্কে যেতিয়া তদন্ত চলালোঁ তেতিয়া আমি সন্দেহভাৱে যুক্তভাৱে তিনিজন বৌ আটক কৰিছোঁ এই ঘটনাত জড়িত হিচাপত তাৰপিছত আজি তেওঁলোকৰ মৃতকৰ ঘৰৰ মানুহে এফ আই আৰ দিছে আৰু সেই সম্পৰ্কে আমি কেছ এটা ৰুজু কৰিছোঁ আৰু ঘটনা সম্পৰ্কে এই তিনিজন যুৱকক আমি কালি আটক কৰিছোঁ তেওঁলোকক উদ্ধাৰ কৰি আছোঁ এজন হ'ল আব্দুল করিম এজন হ'ল রোশন ইসলাম আৰু এজন হ'ল শহীদুল ইসলাম এতিয়া আটকজন ব্যক্তিকেইজনৰ মতে তেওঁলোকে ড্ৰাগছ এডিক্টেড হয় আৰু ড্ৰাগছ খাওঁতে অভাৰডোজ হৈ তেওঁলোকে মৰা বুলি কৈছে তেওঁ আৰু
Jangan nama tuh kesini mitokin, mitokin. Aryan Ahmed Dokter. Kotor? Itu, ama ikatan. Nogar Prasakir Hussain report, News Nest.